এনেকুৱা ধৰণৰ আমাৰখিনি বেলেগ এটা ছাইডলৈ লৈ গ'ল চ' আকৌ এইখিনি বেলেগ আহিলে মানে এইখিনি এটা নতুন ভিডিঅ'লৈ তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বহুত ভিডিঅ' এটা কৰোঁ বুলি ভাবিলোঁ পূৰা বৰষুণ দি আছে দেখাই আছোঁ আপোনালোক বতৰ সেমেকা বৰষুণ দিলে দেই ৰাতি এতিয়াও দি আছে চিপ চিপকৈ কিন্তু মোৰ ঠাণ্ডা পানী খাইহে ভাল লাগে আমাৰ ডিলিং কৰিবৰ কাৰণে বিট ৰেডি হৈ আছে এইটো দেখাইছোঁ সেইটোৱে ডিলিং কৰিব মানে প্ৰথম সোমাব এইটোৰ চাইজটো 26 ইঞ্চি এইটো বিট বুলি কয় ড্ৰিলিং বিট তো অলপ দেখাই দিছোঁ আপোনালোকক চাফাই অভিযান চলি আছে আৰু প্ৰথম কামটো এইটো দিছে আৰু আমাক চাফা কৰিবলৈ চাফা কৰি আছে দলবোৰ আমি কৈ আছোঁ লগতে এইবিলাক দেখাই আছোঁ চবে চাফা কৰি আছে আমিও চাফা কৰি আছোঁ লগতে চব বস্তুবোৰ এটি চাফা কৰি আছে ধুনীয়াকৈ চাফা লাগি গৈছে এইবোৰ চব ক্লিনিং হৈ আছে আৰু আমাৰ ফ্ল'ৰখন চাফা কৰি আছে এতিয়া মানে আমি এই ৰছীবোৰ ৰেডি কৰিছোঁ ওপৰত যে আমি পাইপ টানোতো দেখাম আপোনালোকক পাইপ টনা তো সেইকাৰণে ৰছীবোৰ আমি এতিয়া মানে ৰেডি কৰি থকা হৈছে এইবোৰ বান্ধি মেলি লৈছোঁ এইটো গাঁঠিটো মানে বান্ধি দিছোঁ কাৰণ খুলি গ'লে মানে আকৌ দিগদাৰ হৈ যায় সেইকাৰণে বান্ধিবলগীয়া হৈছে চাইডত আজি অপেনিং হৈছে কেমিকেল নলা দেই ৰাইজসকল কি এটা মাৰি ল প্ৰথম অপেনিং হৈছে এইজন আমাৰ কেমিজন পূৰা চাই আছোঁ আমি আজি আমাৰ নতুন পইণ্টত কেমিকেল ঢালিবলৈ ষ্টাৰ্ট কৰিছোঁ অলপ দেখাই দিছোঁ আৰু চিটা কাটিছে মানে আজি আমাৰ ইয়াতে আজি পূৰা তিনিচুকীয়া বাগজানত মানে ষ্টাৰ্ট হৈ গ'ল আৰু আগতে মানে যিখন চেল চেকাৰ বুলি কওঁ সেইখন মানে আগতে আমাৰ বেলেগ আছিলে এতিয়া বেলেগ আহি গ'ল অলপ দেখাই আছোঁ আপোনালোকক এইখিনি বেলেগ ডিজাইন মানে আগতে নাছিলে মানে এনেকুৱা মই দেখা নাছিলোঁ ফাৰ্ষ্ট টাইম দেখিছোঁ এনেকুৱা ষ্টাইলৰ মানে তো দেখাইছোঁ এনেকুৱা ধৰণৰ আমাৰখিনি বেলেগ এটা ছাইডলৈ লৈ গ'ল চ' আকৌ এইখিনি বেলেগ আহিলে মানে এইখিনি আপ ডাউন কৰাটো ইয়াত আছে মানে ইয়াত এইটো আগতে আছিলে আমাৰ এই ছাইডত আছিলে মানে এতিয়া আৰু এইখন অলপ ঠেক হয় আমাৰ এইখন আগতে বহল আছিলে আপ ডাউন কৰাটো ছিষ্টেমটো ইয়াত আছে এইডাল এনেকৈ কৰিব পাৰে মানে বেলেগ ছিষ্টেমৰ আহি গ'ল এতিয়া কেনেকুৱা লাগে কাম কৰিলেহে গম পাম আৰু এইকেইখনত ইয়াত প্ৰথমবাৰ মানে ওপৰলৈ মানে পাইপবোৰ মাৰিবলৈ মানে ওপৰলৈ ওলাইছোঁ আৰু বেল চেল পিন্ধি মানে আমাৰ কি হয় প্ৰতিটো ছাইডতে মানে নতুনকৈ উঠিলে যেতিয়া কিবা এটা ভাল লাগি থাকে আজি প্ৰথমতে যাম আৰু বুলি এনেকুৱা টাইপৰ মানে তো ওলাইছোঁ আৰু ওপৰলৈ যাবলৈ বিশ্বকৰ্মাক চিন্তি বনাই আছে আৰু দেই আমাৰ ঘৰবোৰ মানে কিবা কিবি আৰু আমাৰ নতুন লোকেশ্যন মানে তিনিচুকীয়াৰ বাগজানত চক্স মানে ব্ৰহ্মপুত্ৰখন ওচৰতে আৰু মানে এইফালে ফাটি অহা সুঁতিটো আহিছে ইটো ছাইডে মানে আৰু ডাঙৰ মেইনখন আছে মানে আৰু ইটো পাৰে লখিমপুৰ ধেমাজি এইবোৰ আছে আৰু এইফালে চক লোকেশ্যনটো দেৰিগড়ৰ পৰা অলপ দেখাই দিছোঁ আৰু নতুন লোকেশ্যন এয়া চাৰিওফালে বাগানৰ আৰু আমি এতিয়া বাগানৰ মাজতে আৰু এয়া চব আৰু তিনিচুকীয়া বাগজানৰ পৰিৱেশটো বহুত ধুনীয়া মানে চাৰিওফালে সেউজীয়া আৰু পৰিৱেশটো বহুত ঠাণ্ডা আৰু এইডাল প্ৰথম পাইপডাল টানিছোঁহি তিনিচুকীয়াত বাগজান দীঘল ৰঙত আৰু সেইকেইটা সেই ক'লা ত্ৰিপাল পাৰি দিছে পুখুৰীৰ নিচিনা দেখিছেতো পুখুৰীকেইটাত মানে ত্ৰিপাল পাৰি দিছে ত্ৰিপাল পৰা কাৰণ এইটোৱেই যে মানে আমাৰ ইয়াত ডিলিং কৰোঁতে মানে বিভিন্ন ধৰণৰ কেমিকেল ইউজ কৰা হয় আৰু সেই কেমিকেলখিনি মানে মাটিৰ ভিতৰত সোমাই নাযায় সেইটো কাৰণে আৰু মাটিৰ ভিতৰত সোমাই নাযায় আৰু মাটিখিনি যাতে প্ৰদূষণ নকৰে সেইটো কাৰণে এইবোৰ ত্ৰিপাল পাৰি দিয়া হৈছে আৰু মানে সেই কেমিকেলখিনি ডিলিং কৰি মেলি যিখিনি পেলাই দিয়া হয় মানে এই পুখুৰীকেইটাতে পৰিব মানে আৰু সেই কেমিকেলখিনি আৰু এই পুখুৰীকেইটা দেখিছে নহয় এই পুখুৰীকেইটাত মানে যেতিয়া মানে কেমিকেলবোৰ ফুল হৈ যায় তেতিয়া মানে এটা বিশেষ থানতহে পেলাই দিয়া হয় য'তে ত'তে পেলাই দিয়া নহয় মানে আৰু অভাৰফ্ল' হ'ব নিদিয়ে কেতিয়াও নিদিয়ে মানে যাতে বাহিৰলৈ অকণমানো ওলাই যাব নিদিয়ে ড্ৰিলিঙৰ ফিল্ডখন মানে অইলৰ ফিল্ডখন মানে চাৰিওফালে বাউণ্ডৰী মাৰি দিয়ে মানে একদম মানে ৱাল গাঁঠি দিয়ে আৰু ৱালৰ ওপৰত এইবোৰ দেখিছে ফেঞ্চিংবোৰ অলপ জুম কৰি দেখাই দিছোঁ বাৰু এই ফেঞ্চিং দেখিছে এইবিলাক ফেঞ্চিংবোৰ এইবিলাক মানে বাহিৰলৈ মানে যাতে ইয়াত থকা অকণমানো পানী অকণমানো কেমিকেল বাহিৰলৈ ওলাই যাব নোৱাৰাকৈ মানে ৱালখন দিয়া হয় মানে আৰু তাৰ ওপৰতে
মানে ইমান এইটোৱে মানে ধ্যান ৰখা হয় যাতে কোনো বায়ু প্ৰদূষণ কোনো মাটি প্ৰদূষণ হ'ব নোৱাৰে ইয়াক লৈ বহুত মানে সাৱধানতা অৱলম্বন কৰা হয় মানে যাতে একো প্ৰদূষণ নহয় একো জীৱ জন্তু একো গছ গছনি অনিষ্ট নহয় সেইটো কাৰণে মানে বহুত মানে যিবোৰ মানে ড্ৰিলিঙত এই আপোনালোকক দেখাইছিলোঁ এই ছাইডত চাব পাৰে আপোনালোকে এই ত্ৰিপালবোৰ মানে এলাপেচা ত্ৰিপাল নহয় মানে বহুত ডাঠ হেভি ত্ৰিপাল মানে পটককৈ ফাটি নাযায় তো এনেকুৱা ত্ৰিপালবোৰে সেই পুখুৰীকেইটাত ইউজ কৰা হয় মানে যাতে ফাটি মেলি তলত মাটিৰ তলত যাতে কেমিকেলবোৰ সোমাই যাব নোৱাৰে মানে আৰু এনেকুৱা ধৰণৰ মানে বায়ু প্ৰদূষণ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰদূষণৰ ওপৰত মানে বহুত ইম্পৰ্টেণ্ট দিয়ে মানে আমাৰ ড্ৰিলিঙৰ মানে অইল ইণ্ডিয়াত বহুত ইম্পৰ্টেণ্ট দিয়ে ইয়াত যাতে প্ৰদূষণ হ'ব নোৱাৰে এইটোৰ ওপৰত